গুড মৰ্নিং জয় হিন্দ সৰ্বমানি ভিসকল এটা বহুতে ভাল খবৰলৈ আহিছোঁ আপোনালোকৰ মাজলৈ ফাইনেলি আহি গ'ল BSF ৰিক্ৰুইটমেণ্ট 2024 BSFৰ ফালৰ পৰা পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে এই পদবিলাকত আমাৰ অসম সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব কোৱালিফিকেশ্যন কিমান লাগিব বয়সসমূহ সীমা কিমানৰ পৰা কিমান লাগি দিছে কেতিয়ালৈকে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফিজ কিমান কাটিব লাগিব সকলো তথ্য ভিডিওটো যেতিয়া ফুল ইনফৰ্মেশ্যন হ'লে আপোনালোকক জনাম চ' ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে এপ্লাই কৰা লিংক আৰু ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনে আপোনালোকে চেক আউট কৰি পিনে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে আমাৰ হোৱাটছআপ বা টেলিগ্ৰাম গ্ৰুপত যদি জইন হ'ব বিচাৰে জইন হৈ লওক ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে এতিয়া BSFৰ ফালৰ পৰা যিখিনি পদ মুকলি কৰা হৈছে পদবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাম ভিসকল BSF নিউ ৰিক্ৰুইটমেণ্ট 2024 নটিফিকেশ্যন এণ্ড এপ্লাই অনলাইন ডিপাৰ্টমেণ্ট নেম বৰ্ডাৰ ছিকিউৰিটি ফৰ্চ BSFৰ ফালৰ পৰা এইখিনি পদ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট 16 June 2024 এপ্লাই কৰিব পাৰিব পোষ্ট নেম গ্ৰুপ এ বি চি এনেকুৱা ধৰণৰ ভেকেঞ্চি দেখিবলৈ পাব জব লোকেশ্যন অল ইণ্ডিয়া কেণ্ডিডেট এপ্লাই কৰিব পাৰিব অফিচিয়েল ৱেবছাইটৰ নাম হৈছে recruit.bsf.gov.in অফিচিয়েল ৱেবছাইটত এপ্লাই কৰিব পাৰিব ইম্পৰ্টেণ্ট ডেটছ এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 18 May 2024 পৰা এপ্লাই ষ্টাৰ্ট হৈছে এপ্লিকেশ্যন লাষ্ট ডেট 16 June 2024 এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফিজ জেনেৰেল OBC EWSবিলাকে 100 rupees পেমেণ্ট কাটিব লাগিব SC ST এক্স চাবস্পেণ্ট ফেমেণ্টবিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে নীল পেমেণ্ট মোড অনলাইন মাধ্যমত পেমেণ্ট কাটিব লাগিব BSF ভেকেঞ্চি এণ্ড কোৱালিফিকেশ্যন এণ্ড এইজ লিমিটেড ইয়াতে পাৰামেডিকেল ষ্টাফ ভেকেঞ্চি ডিটেইলছ দিয়া আছে ইয়াতে SI ষ্টাফ নাৰ্ছৰ কাৰণে 14 ভেকেঞ্চি আছে কোৱালিফিকেশ্যন GNM কোৱালিফিকেশ্যন থাকিব লাগিব বয়স 21ৰ পৰা 30লৈকে এপ্লাই কৰিব পাৰিব লগতে এইজ ইলেকশ্যন দিয়া হৈছে এইখিনি ডিটেইলছ আপোনালোকে ধুনীয়াকৈ চেক আউট কৰিব ইয়াৰে আপোনালোকে প্ৰথম ভেকেঞ্চিটো পাৰামেডিকেল ষ্টাফ ভেকেঞ্চিৰ কাৰণে দেখিবলৈ পাব তাৰপৰা নেক্সট SMT ৱৰ্কশ্বপ ভেকেঞ্চি ডিটেইলছ আপোনালোকে ইয়াতে চাব কনষ্টেবল OTRP কাৰণে এটা আছে ITA 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব তাৰপৰা নেক্সট আপোনালোকৰ কনষ্টেবল SKT আছে ইয়াতে আপোনালোকৰ নেক্সট কনষ্টেবল ফিটাৰ কনষ্টেবল কাৰ্পেণ্টাৰ কনষ্টেবল অট' ইলেক্ট্ৰিকেল এনেকুৱা ধৰণৰ ভেকেঞ্চি দেখিবলৈ পাব যদি আপোনালোকে পদবিলাকত এপ্লাই কৰিব বিচাৰে ITA 3 বছৰ এক্সপিৰিয়েঞ্চ লগতে 18 বছৰৰ পৰা 25লৈকে এপ্লাই কৰিব পাৰিব লগতে এই ইলেকশ্যন দিয়া হৈছে এইবিলাকৰ ডিটেইলছ আপোনালোকে চাব ভেটেনাৰী ষ্টাফ ভেকেঞ্চি ডিটেইলছ আপোনালোকে ইয়াতে চাব হেড কনষ্টেবল ভেটেনাৰীৰ কাৰণে এটা ভেকেঞ্চি আছে 12 পাছ বায়'লজি থাকিব লাগিব 18 বছৰৰ পৰা 25লৈকে এপ্লাই কৰিব পাৰিব কনষ্টেবল কেনেলমেনৰ কাৰণে আছে 2টা ভেকেঞ্চি 10+2 লগতে 2 years এক্সপিৰিয়েঞ্চ থাকিব লাগিব মেট্ৰিক পাছ কৰি আপোনালোকৰ 2 years এক্সপিৰিয়েঞ্চ থাকিব লাগিব 18 বছৰৰ পৰা 25লৈকে এপ্লাই কৰিব পাৰিব লগতে এই ইলেকশ্যন দিয়া হৈছে এইবিলাকৰ ডিটেইলছ আপোনালোকে ধুনীয়াকৈ এবাৰ চেক আউট কৰি ল'ব এপ্লাই কৰা আগত চিম্পল 10 পাছ 12 পাছ কেণ্ডিডেটে এপ্লাই কৰিব নোৱাৰে এইটো বিষয়ে আপোনালোকে গম পালে আপোনালোকে ডিটেইলছবিলাক ধুনীয়াকৈ এবাৰ চেক আউট কৰিব BSF ৰিক্ৰুইটমেণ্ট 2024 ছিলেকশ্যন প্ৰচেছ ইয়াতে ফাৰ্ষ্ট টাইম ৰিটেন এক্সাম হ'ব ফিজিকেল টেষ্ট স্কিল টেষ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু এপ্লাই ফৰ BSF ৰিক্ৰুইটমেণ্ট 2024 যদি এপৰবিলাকত এপ্লাই কৰিব বিচাৰে কালিৰ পৰা এপ্লাই ষ্টাৰ্ট হৈছে 16 June এপ্লাই কৰিব পাৰিব ইম্পৰ্টেণ্ট ৱেবছাইট লিংক দিয়া আছে ইয়াতে অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া আছে অফিচিয়েল নটিফিকেশ্যনৰ PDF লিংক দিয়া আছে এপ্লাই অনলাইন লিংক দিয়া আছে ইয়াতে এপ্লাই অনলাইন লিংকত ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব যদি অফিচিয়েল ফুল নটিফিকেশ্যনকেইখন যদি আপোনালোকে চেক আউট কৰিব বিচাৰে ইয়াতে আপোনালোকে তলে স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকে দেখিছে ইয়াতে আপোনালোকে সকলোবিলাকৰ নটিফিকেশ্যন আপোনালোকে পাই যাব গ্ৰুপ বি চি এইবিলাকৰ ডিটেইলছ আপোনালোকে ধুনীয়াকৈ চেক আউট কৰি ল'ব যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক হয়তো আমাৰ অসমৰ কিছুমান কেণ্ডিডেটৰ হয়তো এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন হয়তো থাকিব পাৰে তেওঁলোকে হয়তো এই পদবিলাকত এপ্লাই কৰিব পাৰিব যদি ভিডিঅ'টো ভাল পালে সকলোকে শ্বেয়াৰ কৰি দিয়ক আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ